কাৰণ আজি আমি গৈ আছোঁ কালী পূজা এখনলৈ আমাৰ ঘৰৰ ওচৰতে আছে আৰু মোক আজি কেনেকুৱা লাগিছে জনাব এয়া মই শাৰী পিন্ধিছোঁ আৰু কেনেকুৱা লাগিছে এবাৰ জনাব আৰু আপোনালোকক মই দেখাম কিমানখিনি পাৰোঁ মানে ৰাতিলৈকেতো থাকিব নোৱাৰিম কাৰণ যিহেতুকে বহুত ৰাতি হৈ যাব আৰু চাওকচোন মই কিমানখিনি দেখাব পাৰোঁ গৈ আছোঁ এয়া ৰাতি দেখিছেনে আৰু ক'বলগীয়া কথা নহয় বাৰু এইটো কালী পূজা যে ৰাতিয়ে পাতে এয়া মা ওলালে মই ওলাইছোঁ আম আৰু এয়া আমি পূজাস্থলী আহি পালোঁহি পূজা আৰম্ভ হোৱা বেছি সময় হোৱা নাই আৰু কালী পূজা যিহেতুকে বহুত বেছি দীঘলীয়া হয়তো সকলোৱে জানেই তিনিটা চাৰিটামানেই বাজিলে শেষ হওঁতে হওঁতে আমি ইমান সময় বাৰু নাই ধূপ চাকি বন্তি গোটেইখিনি জ্বলাই মাৰ আশীৰ্বাদ লৈ পেলাই আমি ঘৰলৈ আহিলোঁ আৰু এয়া যে আপোনাৰ উৰুলি দিয়ে শংখ বজাই এইবিলাক মানে মোৰ শব্দটো শুনিলে কিবা এটা মানে গাৰ নোমচুম মোৰ সেউৰি যায় মানে বহুত ভাল লাগে তাত কিতাপ দিয়া কিনি কলি আকৌ দিব নেকি আমাক সৰুজনীক লাগে এয়া আমি আহি পালোঁহি আৰু মই পূজাত বহুত বেছি তেনেকৈ দেখাব নোৱাৰিলোঁ আৰু বেছি দীঘলো নহ'ল ভিডিঅ'টো বাৰু যিহেতুকে পূজাত ইমান মানুহ আছে ইমান তেনেকৈ ভিডিঅ' কৰি থাকিবলৈও ভাল নালাগে যিহেতুকে পূজা বিয়া সবাহ হ'লে অকণমান বেলেগ কথা আৰু পূজাত নোৱাৰোঁ কি দেখাম এইখিনিয়ে দেখালোঁ যিখিনি আৰু তাৰপিছত আমি খালোঁ তাতে পুৰি চব্জি অকণমান খুৱাইছিলে সেইখিনি খালোঁ খাই বৈ এয়া ঘৰ আহিলোঁ আৰু ভাল লাগিলে বাৰু এনেকৈ পূজা হওক মন্দিৰ হওক এনেকৈ গৈ থাকিলে ভালো লাগে সেয়াই আৰু মানে অকণমান সময় থাকিব পাৰিলোঁ হয় কিন্তু দেউতা নাই যে মানে বাহিৰলৈ গৈছে সেইবাবে ঘৰত তলা মাৰি যোৱা গৈছে যে সেইটো কাৰণে বেছি সময় নকৰিলোঁ আৰু ৰাতিৰ কথা যিহেতুকে দিনত হ'লেও অকণমান সময় থাকিব পাৰি আৰু সেয়াই আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ কেনেকুৱা পালে ভিডিঅ'টো চাই এবাৰ কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব